গৰিপুৰত পথ সুৰক্ষা বাল্য বিবাহ চাইবাৰ অপৰাধ আৰু ড্ৰাগছৰ পথ সজাগতা সভা গৰিপুৰ আৰক্ষীৰ উদ্যোগত আলমগঞ্জ গাঁও পঞ্চায়ত কাৰ্যালয়ত চৌহদ দেৱীতলা উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া গোবিন্দ পলিতাকৰ ভত্বত অনুষ্ঠিত হোৱা সজাগতা সভাত ধুবুৰী জিলা সহকাৰী আৰক্ষী অধীক্ষক দীপজ্যোতি তালুটাৰ গৰিপুৰ থানাৰ ভাৰাপ্ত আৰক্ষী বিষয়া জীতুমণি বৈশ্য গৰিপুৰ থানাৰ চহৰ উপ পৰিদৰ্শন বিকাশ প্ৰতি মহন্ত গৰিপুৰ থানাৰ যান বাহন শাখাৰ ভাৰাপ্ত আৰক্ষী বিষয়া আৰু আলমগঞ্জ গাঁও পঞ্চায়তৰ সচিব বজু চাহা উপস্থিত থাকে সজাগত সভা শতাধিক রাজ্যক উদ্দেশ্যি সহকারী আরক্ষী অধীক্ষক থানাৰ খন্ত উন্নয়ন বিষয়া গরিবপুর থানার ভারপ্ত আরক্ষী বিষয় যানবাহন চলার ক্ষেত্রে দুর্ঘটনার বাহন আইনের বিষয়ে বিতংভাবে দাঙি ধরার এই বাল্য বিবাহর ফলতেই সমাজত কেক প্রভাব পড়ে আর ইয়াক সমাজের নির্মূল করাজ্য আরক্ষে একেলগে মিলি সুস্থ সমাজ পাৰি এই সম্পর্কে পুঙ্খানুপুঙ্খভাবে আলোচনা করা পরিলক্ষিত হয় বৰ্তমান সময়ত চাইবাৰ অপৰাধ বৃদ্ধি পোৱাত অপৰাধীৰ পৰা বাচিব পাৰে এই সম্পৰ্কে ৰাজ্য সজাগ কৰা দেখা যায় আৰু আমাৰ সমাজখনত মাৰাত্মক ড্ৰাগছ চানি থোৱাৰ বাবে অপৰাধজনিত কাৰ্যকলাপ বৃদ্ধি পাতে উদ্গীণতা প্ৰকাশ কৰি কয় যে সমাজৰ প্ৰতিটো স্তৰৰ প্ৰতিজন ব্যক্তিয়ে এই মাৰাত্মক জীৱন ব্যাসী ড্ৰাগছৰ বিৰুদ্ধে সজাগ হ'ব লাগিব আৰু আৰক্ষীক সহায় কৰিব লাগিব বুলি এক গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায় এইটো মানে এনেকুৱা বুলি নাভাবিব যিকোনো খবৰ থাকিলে আমাক জনাব কিয় এই ড্ৰাগছটো আজি এওঁলোকৰ ঘৰত চলি আছে বা এওঁলোকৰ ঘৰে কৰি আছে আপুনি নাভাবিব যে আপোনাৰ ঘৰটো সুৰক্ষিত হৈ আছে খালি আপোনাৰ ল'ৰা ছোৱালী বা নাতি পুতি যেতিয়া ডাঙৰ হ'ব সি যদি খোৱা আৰম্ভ কৰে বা বেচাও আৰম্ভ কৰে তেতিয়াহ'লে আপোনাৰ ঘৰখন বৰগাওক গতিকে সেইদিনাখন এটা মাকক মাৰি দিলে ড্ৰাগছ নিদিয়া খাবৰ কাৰণে পইচা নিদিয়াৰ কাৰণে আমাৰ ডিষ্ট্ৰিক্টত আমি সিদিনাখন আপোনালোকে জানে চাগে ৰঙামেটিত পাঁচ কোটি মূল্যত ড্ৰাগছ আমি জ্বলাইছোঁ অকল ছমাহত অকল ছমাহত পাঁচ কোটি মূল্যত ড্ৰাগছ মানে কেনেকুৱা এটা ভয়ানক এটা পৰিস্থিতি এইটো আপোনালোকে নিজে ভাবিলোঁ গতিকে চ সকলোৰে ঘৰত ল'ৰা ছোৱালী আছে সকলোৰে ঘৰত নাতি পুতি আছে গতিকে বৰ বিশেষ ডাঙৰ কথা নহয় কোনোবা ড্ৰাগছৰ কবলত তেনেকুৱা হাতত পৰি যোৱাটো আৰু এবাৰ যদি পৰে তেতিয়াহ'লে সমাজখনতো গ'ল গ'লে সমাজখনৰ কথা পিছত ভাবক আপোনালোকে আপোনালোকৰ নিজৰ ঘৰখন গ'ল নিজৰ ঘৰখন গ'ল আৰু নাই নে সি ভাল ৰাস্তাত আহিব নে আপোনালোকৰ ঘৰখনক ভাল ৰাস্তাত আহিব দিব আধা দিন আপোনাৰ আপুনি তাৰ লগত জেলৰ পিছফালে দৌৰতে যাব আধা দিন তাৰপিছত আপোনাৰ বেলেগ হেৰি কেছত যোৱা আৰু অকল ড্ৰাগছ খোৱাবিলাকে অকল যে আমি ড্ৰাগছৰ কেছত এৰেষ্ট কৰোঁ এইটো নহয় নহয় আপুনি বিশ্বাস কৰিব নাইণ্টি নাইন পাৰ্চেণ্ট কেছৰ মূৰত গুলি গুলিটোৱেই হৈছে ড্ৰাগছ যদি কোনোবাই এক্সিডে এক্সিডেণ্ট হৈ গৈছে কাৰোবাৰ কিবা হৈছে চাব তাৰ গুলিটো হৈছে ড্ৰাগছ ঘৰত আপোনাৰ ঘৰটো চাব যা কালি আপোনাৰ ঘৰত চাব চৰি হৈ গ'ল বাইদেউ তো আপুনি যদি আমি যদি উলিয়াও ল'ৰাকেইটা অচিয়ে ক'ব এতিয়া যদি আমি পাঁচটা ল'ৰা উলিয়াওঁ চাৰিটাই তাৰে ড্ৰাগছ হয় সি নিজে খায় সি বেচে গুলিটো আল্টিমেটলি গৈ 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 সদায় ড্ৰাগছ মই যিটো দেখিছোঁ সজাগতাটো আমি প্ৰত্যেক মাহতে পাতোঁ এইটো আৰু যোৱাকালি যিহেতু আমাৰ ডিষ্ট্ৰিক্টৰ ফালৰ পৰা নিৰ্দেশনা আহিল আজি এখন মিটিং পাতিব লাগে ঠিক তেনেকুৱাকৈ আমি মিটিংখন পাতিলোঁ আৰু গোটেই ৰাইজে যোগদান কৰিলে আৰু আমাৰ এডিচনেল এছ পিৰ লগতে অ' চি বা ট্ৰেফিক বা তেখেতসকলে আহি যিটো ৰাইজৰ মাজত বুজাই দিলে কথাটো আজি মই ভাবোঁ যে ৰাইজে ভালদৰে বুজি পাইছে আৰু এই সভাখনত দ্বলাই নিশ্চয় তেখেতসকলে সকলোৱে সজাগ হৈ থাকিব বুলি মই আশা কৰিছোঁ